নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। সমগ্ৰ অসমৰ ক্ৰিকেট প্ৰেমী ৰাইজক সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। আৰু আজি আমাৰ ইউটিউব চেনেলৰ 40,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে, 40,000 ছাবস্ক্ৰাইবাৰ সম্পন্ন হৈছে। গতিকে সকলোকে শুভকামনা জ্ঞাপন কৰিছোঁ যি ভিডিঅ'সমূহ শ্বেয়াৰ কৰি পেলাই বিয়পাই থাকে তেওঁলোকক, আৰু যি ভিডিঅ'সমূহ চাই থাকে তেওঁলোকক শুভেচ্ছা জনাইছোঁ। আৰু বৰ্তমান সময়ত আজি এটা ডাঙৰ খবৰ ওলাই আহিছে। ডাঙৰ খবৰটো হৈছে যে 2023 চনৰ এদিনীয়া বিশ্বকাপ, যিটো নেকি কেইদিনমানৰ পাছত অনুষ্ঠিত হ'বলৈ গৈ আছে ভাৰতত, সেইটোৰ পৰা বাহিৰ হৈছে ৱেষ্ট ইণ্ডিজ ক্ৰিকেট টীম। ৱেষ্ট ইণ্ডিজ ক্ৰিকেট টীম যিটো নেকি দুবাৰৰ এদিনীয়া বিশ্বকাপৰ চেম্পিয়ন আছিল, দুবাৰৰ চেম্পিয়ন টীম, ক্ৰিকেট বিশ্বৰ চেম্পিয়ন টীম, সেই চেম্পিয়ন টীমটো কিন্তু বৰ্তমান সময়ত বাহিৰ হৈ গৈছে। দুবাৰ তেওঁলোকে এদিনীয়া বিশ্বকাপ দখল কৰিছিলে। ভাৰতৰ কথা ক'বলৈ গ'লে ভাৰতীয় টীমটো 1983 এবাৰ আৰু 2011 চনত এবাৰ, গতিকে ভাৰতীয় টীমটোও কিন্তু দুবাৰেই বিশ্বকাপ পাইছিলে, গতিকে তেওঁলোকেও দুবাৰেই বিশ্বকাপ পাইছিলে। গতিকে এই টীমটো বৰ্তমান সময়ত বাহিৰ হৈ গৈছে এদিনীয়া বিশ্বকাপৰ পৰা। চ' আপোনালোকে জানে যে বৰ্তমান সময়ত ICCয়ে এটা নিয়ম কৰিছে যে টপ এইট টীম, যিকেইটা টপ এইট টীম থাকে, টপ এইট টীম চিধা চিধিকৈ কোৱালিফাই কৰে এদিনীয়া বিশ্বকাপলৈ। কিন্তু যিকেইটা টীম ৰেংকিঙত 9 নম্বৰ আৰু 10 নম্বৰ স্থানত থাকে, তেওঁলোকে কোৱালিফায়াৰ খেলিবলগীয়া হয়। গতিকে ৱেষ্ট ইণ্ডিজ টীমটোৱে কোৱালিফায়াৰ খেলিবলগীয়া হৈছে আৰু শ্ৰীলংকা টীমটোৱে কোৱালিফাই খেলিবলগীয়া হৈছে। কোৱালিফায়াৰত আমি দেখিছিলোঁ যে ৱেষ্ট ইণ্ডিজ টীমটোৱে ছুপাৰ ছিক্স যেন তেনে পাইছিলে। ছুপাৰ ছিক্স পোৱাৰ পাছত যি ছটা টীমৰ লগত হয় গোটেইকেইখন মেটছ, ছটা টীমৰ মাজত ইটো সিটোৰ মাজত হয়, আৰু ছটা টীমৰ লগত ইটো সিটোৰ মাজত তেনেদৰে খেল হোৱাৰ পাছত আমি যদি ক'বলৈ যাওঁ, যিকেইটা টপ টীম হ'ব সেই টপ টীমকেইটাৰ মাজতে ফাইনেল হ'ব, আৰু ফাইনেল হোৱাৰ পাছত সেই যি দুটা টীম ফাইনেল পায় সেই দুটা টীমে কোৱালিফাই কৰিব 2023 চনৰ এদিনীয়া বিশ্বকাপলৈ, বা এদিনীয়া বিশ্বকাপলৈ কোৱালিফাই কৰিব। গতিকে বৰ্তমান সময়ত ৱেষ্ট ইণ্ডিজৰ লগত কি হ'ল যে তেওঁলোকে ছুপাৰ ছিক্সটোতো ভালেই খেলি আছিলে, তাত ইমান হেভি টীম নাছিলে। আমি যদি ক'বলৈ যাওঁ ওমানৰ দৰে টীম, নেপালৰ দৰে টীম, আয়াৰলেণ্ড এনেকুৱা ধৰণৰ টীম কিছুমান আছিলে, সেইবিলাকক বাৰু সৰু আছিলে হয়। কিন্তু যেতিয়া ছুপাৰ ছিক্সলৈ প্ৰৱেশ কৰিলে ৱেষ্ট ইণ্ডিজ টীমটোৱে, এখনৰ পাছত আন এখন খেল কিন্তু তেওঁলোকে হাৰি যোৱা আমি দেখিবলৈ পালোঁ। প্ৰথমতে আমি ছুপাৰ ছিক্সত তেওঁলোকে জিম্বাবুৱেৰ লগত হৰা আমি দেখিবলৈ পাইছিলোঁ, দেন আমি দেখিবলৈ পালোঁ নেডাৰলেণ্ডৰ লগত তেওঁলোক হাৰিলে, আৰু অৱশেষত শেষত স্কটলেণ্ডৰ দৰে টীমৰ লগতো, স্কটলেণ্ডৰ লগতো কিন্তু তেওঁলোকে হাৰি পেলাই বাহিৰ হৈ যাবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল এদিনীয়া বিশ্বকাপৰ পৰা। বৰ্তমান সময়ত যদি আপোনালোকে পইণ্টছ টেবুলখন চায়, কোৱালিফায়াৰৰ ছুপাৰ ছিক্সৰ যদি পইণ্টছ টেবুলখন চায়, তাত প্ৰথম আৰু দ্বিতীয় স্থানত সুন্দৰভাৱে শ্ৰীলংকা টীমটো আৰু ৱেষ্ট ইণ্ডিজ, শ্ৰীলংকা টীমটো আৰু জিম্বাবুৱে টীমটো তাত আছে। গতিকে এইবাৰ এনেকুৱা লাগিছে যে শ্ৰীলংকা আৰু জিম্বাবুৱে এই দুটা টীমে কোৱালিফাই কৰি আগবাঢ়ি যাব। আৰু আমি যদি ক'বলৈ যাওঁ এইবাৰ যিটো নেডাৰলেণ্ডৰ টীম, তেওঁলোকেও কিন্তু আচৰিত ধৰণৰ খেলৰ প্ৰদৰ্শন কৰিছে, কাৰণ তেওঁলোকে যিখন খেলত ৱেষ্ট ইণ্ডিজক হৰুৱাইছিলে, বহুত বিশাল ৰাণৰ পাহাৰ চেছ কৰি আকৌ ছুপাৰ অভাৰ খেলি সেইখন খেল হৰুৱাইছিলে। গতিকে সেইখন এখন খেল আছিলে, চাবলগীয়া খেল আছিলে। আৰু জিম্বাবুৱে টীমটোৱে যিদৰে ৱেষ্ট ইণ্ডিজক হৰুৱালে সেইটো কিন্তু চাবলগীয়া কথা। গতিকে জিম্বাবুৱে আৰু আমি যদি ক'বলৈ যাওঁ নেডাৰলেণ্ড, এইবিলাক টীমে চিধা চিধিকৈ বিশ্বকাপ খেলিবলৈ পাব লাগে। ICCয়ে কি নিয়ম কৰিছে মই নাজানো, এইবিলাক প্ৰায় 2015 চনলৈকে গ্ৰুপ গ্ৰুপকৈ খেলি আছিলে। এতিয়া কি কৰিলে, কি কৰিলে যে 10টা 10টা টীম কৰিলে, 10টা বিশ্বকাপত মুখ্য যিটো বিশ্বকাপ হয় তাত, আৰু 10টা টীমৰ ভিতৰত ইটোৱে সিটোৰ লগত খেলিব লাগে, তেনেকৈ খেলবিলাক হয়। আগৰ দৰে নহয়, আগতে 2015 চনৰ কথাটো বেলেগ আছিলে, গ্ৰুপ গ্ৰুপকৈ আছিলে, 14টা টীম আছিলে, তেনেকুৱা ধৰণৰ কথা আছিলে। গতিকে আজিকালি নিয়ম বদলি হৈছে, গতিকে সেই নিয়মমতেতো যাবই লাগিব। গতিকে যদি নিয়মমতে নগ'লহেঁতেন, যদি টপ 10 ডাইৰেক্ট খেলা দিলেহেঁতেন, তেতিয়া কিন্তু ৱেষ্ট ইণ্ডিজৰ সমস্যা নহ'লহেঁতেন। ডাইৰেক্ট যদি টপ 10 খেলাই দিলেহেঁতেন, টপ 10ৰ মাজত যদি খেল হ'লহেঁতেন, তেতিয়া ডাইৰেক্ট কোৱালিফাই কৰি দিলেহেঁতেন, আৰু বাকী যদি কোৱালিফাই ৰাউণ্ড খেলি খেলিবলৈ দৰকাৰ নহ'লহেঁতেন, তেতিয়া কিন্তু সমস্যা নাছিলে। কিন্তু বৰ্তমান সময়ত ৱেষ্ট ইণ্ডিজ টীমটোৰ মাজত যে বহুত মানে নিশকটীয়া কিছুমান স্বভাৱ আছে, নিশকটীয়া চৰিত্ৰ, সেই বস্তুটো ওলাই পৰিছে। কিন্তু যিটো তেওঁলোকৰ দুৰ্বলতা আছে, সেই দুৰ্বলতাসমূহ কিন্তু বৰ্তমান সময়ত সম্পূৰ্ণৰূপে ওলাই আহিছে। কেনেকৈ ওলাই আহিছে ক'ব লাগিব এটা কথা, যে তেওঁলোকৰ T20ৰ ক্ষেত্ৰত গুৰুত্বটো বেছি আমি দেখিবলৈ সেইটো আগৰ পৰা পাইছোঁ। এদিনীয়া ক্ৰিকেটটোত তেওঁলোকৰ সিমান আগৰ দৰে শক্তি নাই যিদৰে T20 ক্ৰিকেটত আছে। তেওঁলোকৰ T20 প্লেয়াৰবিলাক মানে কি, বিশ্বৰ বিভিন্ন প্ৰান্তত হোৱা বিভিন্ন ধৰণৰ সকলো প্ৰকাৰ যিকোনো T20 লীগেই তেওঁলোকৰ প্লেয়াৰবিলাকে খেলে, আৰু সেই T20 লীগবিলাক খেলোঁতে এদিন কিছুমান এনেকুৱা প্লেয়াৰ আছে যে T20 লীগ খেলোঁতে এফালে যদি এদিনীয়া ছিৰিজো হৈ থাকে, টেষ্ট ছিৰিজো হৈ থাকে, সেইবোৰ দৰকাৰ নাই, মানে তেওঁলোকে মানে মচগুল হৈ গোটেই T20 খেলটোতে সোমাই যায়। গতিকে সেই T20 বস্তুটোত সোমাই গৈ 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 তেওঁলোকৰ টীমটো কিন্তু বৰবাদ হৈ গৈছে, সেইটো কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। এইবিলাকেই সেই তাৰ বেয়া প্ৰভাৱ, T20ৰ ওপৰত বেছি গুৰুত্ব দিয়াৰ
প্ৰভাৱবিলাক আমি এতিয়া সুন্দৰভাৱে দেখিবলৈ পাইছোঁ। গতিকে আমাৰ ভাৰতৰ যদি কথা ক'বলৈ যাওঁ, ভাৰতেও কিন্তু বেছিকৈ টি টুৱেণ্টিত গুৰুত্ব দিলে নহ'ব, এইবিলাকৰ পৰা কিন্তু শিকনি ল'ব লাগিব, নতুবা ৱেষ্ট ইণ্ডিজৰ দেখিলে কি হ'ল আপোনালোকে। গতিকে টি টুৱেণ্টিৰ ক্ষেত্ৰতে গুৰুত্ব নহয়, এদিনীয়া টেষ্ট এইবিলাকৰ ওপৰতো কিন্তু গুৰুত্ব দিব লাগে। এইবিলাকৰ প্লেয়াৰ, এদিনীয়া প্লেয়াৰ কিন্তু ডেভেলপ কৰাৰ ওপৰত গুৰুত্ব দিব লাগে, টেষ্ট প্লেয়াৰ কিন্তু ডেভেলপ কৰাৰ ওপৰত গুৰুত্ব দিব লাগে, অকল টি টুৱেণ্টি একো নহয়। গতিকে ক্ৰিকেটৰ আটাইতকৈ ডাঙৰ ইভেণ্টটো হৈছে এদিনীয়া বিশ্বকাপ। গতিকে এদিনীয়া যিটো ফৰ্মেট, এজন প্লেয়াৰে এদিনীয়া খেলিব পৰা যোগ্যতাটো এইটো কাৰণেই লাগে যে এদিনীয়া বিশ্বকাপটো ক্ৰিকেটৰ আটাইতকৈ ডাঙৰ ইভেণ্ট, টেষ্ট চেম্পিয়নশ্বিপতকৈ ডাঙৰ বুলি মই ক'ব বিচাৰিম। কাৰণ এদিনীয়া বিশ্বকাপটোলৈ মানে আমি বহুত অধীৰ আগ্ৰহে অপেক্ষা কৰি থাকোঁ। টি টুৱেণ্টি বিশ্বকাপটোতকৈও ডাঙৰ যিটো এদিনীয়া বিশ্বকাপ হয়, প্ৰথমৰ পৰা আছে, 1975 চনৰ পৰা হৈ আহিছে এদিনীয়া বিশ্বকাপ। গতিকে সেইটো মানে যিটো লেগেচি, সেই লেগেচিটো মানে অলপ বেলেগ ধৰণৰ লেগেচি, এদিনীয়া বিশ্বকাপৰ লেগেচিটোৱে বেলেগ। গতিকে প্লেয়াৰবিলাকৰ এদিনীয়াৰ ক্ষেত্ৰত অকণমান মানে হেৰিটো থাকিব লাগে, ধ্যানটো থাকিব লাগে, এদিনীয়াৰ ক্ষেত্ৰত মানে লক্ষ্যটো থাকিব লাগে বেছিকৈ। গতিকে এদিনীয়া ক্ৰিকেটত যদি এনেকুৱা ধৰণৰ এটা চেম্পিয়ন টীম, 1975 চনত তেওঁলোকে জিকিছিলে প্ৰথমটো বিশ্বকাপ, তাৰ 5 বছৰ আকৌ জিকিছিলে, 1979 চনত তেওঁলোকে আকৌ জিকিছিলে, গতিকে তাৰ পাছৰ পৰা বাৰু জিকা নাই, তথাপিতো ৱেষ্ট ইণ্ডিজৰ যিটো টীম আমি যদি চাবলৈ যাওঁ 2010 চনমানলৈকে, 2010-12 চনমানলৈকে এইটো কিন্তু এদিনীয়া ক্ৰিকেটতো ভাল আছিল এইটো টীম। কিন্তু পাছত দেখিলোঁ যে তেওঁলোকে টি টুৱেণ্টি বিশ্বকাপো জিকিছিলে। টি টুৱেণ্টি বিশ্বকাপ জিকাৰ পাছৰ সময়ছোৱাত আমি দেখিছিলোঁ যে তেওঁলোকৰ কি হৈছিলে, যে গোটেই প্লেয়াৰবিলাক মানে টি টুৱেণ্টিৰ দিশত গুচি গৈছিলে, প্ৰায়ভাগ প্লেয়াৰ মানে টি টুৱেণ্টি খেলৰ ওপৰত বেছি ধ্যান দিয়া হৈছিলে, তেনেকুৱা ধৰণৰ কথাবিলাক হৈছিলে, লীগ খেলা, IPL খেলা, ইংলেণ্ডত গৈ পেলাই সেই ইংলেণ্ডৰ ব্লাষ্ট বুলি যিটো আছে সেইটো খেলা, BBL খেলা, বাংলাদেশ প্ৰিমিয়াৰতো তেওঁলোক লীগতো তেওঁলোকক দেখা যায় BPLত, আৰু আমি যদি ক'বলৈ যাওঁ কানাডাত এটা হয়, কানাডাতো তেওঁলোকৰ প্লেয়াৰ গৈ পেলাই খেলেগৈ, শ্ৰীলংকাত যিটো হয় সেইটোতো খেলে, আকৌ আমি যদি ক'বলৈ যাওঁ পাকিস্তান ছুপাৰ লীগ তালৈও যায় তেওঁলোক খেলিবলৈ, আৰু আমি যদি ক'বলৈ যাওঁ তেওঁলোকৰ নিজৰ ঘৰতো আছেই CPL বুলি এটা। গতিকে এইবিলাক মানে গোটেই বছৰটোতো বিভিন্ন টি টুৱেণ্টি লীগ হৈয়ে থাকে, গতিকে তেওঁলোকে সেইবিলাক গোটেইবিলাক খেলি ফুৰে, আৰু সেইবিলাক খেলি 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 কিন্তু এতিয়া বৰ্তমান সময়ত যিটো বেয়া ফল সেইটো তেওঁলোকে পালেগৈ। দুখজনক কথা, হাঁহিমে কান্দিম কিছুমানে এনেকুৱা লাগি যাব, কাৰণ ৱেষ্ট ইণ্ডিজ টীমটোৰ লগত ৱেষ্ট ইণ্ডিজৰ ক্ৰিকেট সমৰ্থকসকলৰে নহয় কিন্তু আমাৰো কিন্তু অলপ আৱেগ জড়িত হৈ আছে। কাৰণ আমি যদি আগৰ কথাবিলাক ভাবোঁ, কেনেকুৱা ধৰণৰ প্লেয়াৰ আছিলে, লাৰাৰ নিচিনা প্লেয়াৰ, চন্দ্ৰপলৰ নিচিনা প্লেয়াৰ, বহুত হেভি প্লেয়াৰ আছিলে, গতিকে সেইবিলাক এতিয়া কিন্তু ভাবিলেও কিন্তু আমি মানে উৰ নোপোৱা নিচিনা কথা যে কেনেকুৱা টীম কি হৈ গ'ল। গতিকে অলপমান এই ক্ষেত্ৰত চাবলগীয়া দৰকাৰ আছে। আৰু তেওঁলোকৰ আৰু এটা আছে যে বোৰ্ড আৰু প্লেয়াৰবিলাকৰ মাজত কাজিয়া আছে, তেওঁলোকৰ কাজিয়া আছে যে প্লেয়াৰে কি কৰে যে পইচাৰ কাৰণে খেলে, টি টুৱেণ্টি লীগ খেলি ঘূৰি ফুৰে, আৰু বোৰ্ডত মানে কি দেশৰ কাৰণে খেলিলে সিমানটো পইচা নাপাবও পাৰে, কিন্তু পইচাই মেইন নহয়, কিন্তু তেওঁলোকৰ প্লেয়াৰবিলাকেই তেনেকুৱা এটা মাইণ্ডছেট হৈ গ'ল টি টুৱেণ্টি খেলি খেলি যে পইচাৰ পাছত বেছিকৈ যাব বিচাৰে, নিজৰ দেশৰ হৈ পেলাই সিমানটো যাব নিবিচাৰে, তেনেকুৱা এটা ধৰণৰ এটা কথা হৈ যায়, যাৰ বাবে বোৰ্ড আৰু প্লেয়াৰবিলাকৰ মাজত কাজিয়া আছে। আৰু তেওঁলোকৰ কোনো দেশ বুলি নহয়, ৱেষ্ট ইণ্ডিজটো 4-5খন দেশ মিলাই এটা ক্ৰিকেট বোৰ্ড হৈ তেওঁলোকে খেলে ক্ৰিকেট, তেওঁলোকৰ কোনো নিজস্ব মানে তেওঁলোকৰ দেশ বুলি কোনো কথা নাই, গতিকে দায়বদ্ধতাও নাই, দেশৰ প্ৰতি দায়বদ্ধতা নাই, যিটো ক্ৰিকেট বোৰ্ড হয় সেইটোৰ প্ৰতিহে তেওঁলোক দায়বদ্ধ, নিজৰ দেশ হিচাপে নেখেলে, গতিকে ভাগ ভাগকৈ তেওঁলোকে নেখেলে, মানে একেলগে মিলাই খেলে। গোটেই যদি দেশ হিচাপে খেলিবলৈ হয় তেওঁলোকে বাৰবাডোছো বেলেগে খেলিব লাগিব, আৰু আমি যদি ক'বলৈ যাওঁ ত্ৰিনিদাদ এণ্ড টোবাগোও বেলেগকৈ খেলিব লাগিব, গ্ৰেনেডা বুলি আছে এখন দেশ সেইখনো বেলেগকৈ খেলিব লাগিব, আকৌ আমি যদি ক'বলৈ যাওঁ জামাইকা বুলি এখন দেশ আছে সেইখনো বেলেগকৈ খেলিব লাগিব, গতিকে তেওঁলোকে সেই তেনেকৈ বেলেগ বেলেগকৈ দেশ হিচাপে নেখেলে, এটা ক্ৰিকেট বোৰ্ডৰ আণ্ডাৰত মানে কেইখনমান দেশ লগ লগাই খেলে, সেইটো এটা বেয়া কথা। আগৰ দিনত বাৰু বেলেগ কথা আছিলে, কিন্তু বৰ্তমান সময়ত মানে কিবা দায়বদ্ধতা নথকা কাজিয়া ভিতৰৰ ভাগত সেইবিলাকে দেখিবলৈ পোৱা যায়, সেইবিলাকেও দুৰ্বল কৰিছে নিচিনা অনুভৱ হয়। কাৰণ আপোনালোকে দেখিছে যে সুনীল নাৰায়ণ, ৰাছেল এনেকুৱা ধৰণৰ প্লেয়াৰবিলাকক আজিকালি ছিলেক্ট নকৰে, হেটমায়াৰ এনেকুৱা ধৰণৰ প্লেয়াৰবিলাকক কিন্তু আজিকালি ছিলেক্ট নকৰে, হেটমায়াৰক এতিয়া খেলা দেখিছে ৱেষ্ট ইণ্ডিজৰ টীমত নাই দেখা, গতিকে সেইবিলাক মানে কি টি টুৱেণ্টি লীগ খেলত টি টুৱেণ্টি লীগতে গুচি যায়, আমাৰ মানে টীমত কোনো কাম নাই, দেশৰ টীমতটো আমি নলওঁৱেই, তেনেকুৱা ধৰণৰ কথা এটা আহি যায় মানে, সেই তেনেকুৱা ধৰণৰ কথাবিলাকৰ কাৰণে মানে ভিতৰৰ ভাগতো অলপ টীমটো কিবা কিবি কাজিয়া, যিটো কোৱা হয় কণ্ডল, সেইটো ভিতৰুৱা কণ্ডল, অন্তকণ্ডল বুলি কয়, সেই বস্তুটো আছে, গতিকে সেইবিলাকৰ কুপ্ৰভাৱ হিচাপে বৰ্তমান সময়ত ৱেষ্ট ইণ্ডিজ বাহিৰ হৈ গৈছে। আৰু টি টুৱেণ্টিটো কিন্তু তেওঁলোকে একো উন্নতি কৰা নাই, আমি যদি চাবলৈ যাওঁ 2022 চনৰ টি টুৱেণ্টি বিশ্বকাপত তেওঁলোক বাহিৰ হৈ গৈছিলে, তেওঁলোকক কিন্তু তাতো কিন্তু স্কটলেণ্ডে হৰুৱাইছিলে, তাৰপৰা কিন্তু তেওঁলোকে শিক্ষা এতিয়ালৈকে লোৱা নাই, গতিকে যি কি নহওক সেইফালে জিম্বাবুৱে টীমটো কিন্তু বহুত বছৰ
গিৰি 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 খেলিবলৈ নাপায় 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 নাপায়। জিম্বাবুৱে যেনে তেনে কিবা এটা কৰি আহিছে ওপৰলৈ, কষ্ট কৰি আহিছে জিম্বাবুৱে টীমটো। গতিকে এনেকৈও ৱেষ্ট ইণ্ডিজৰ টীমটো বৰ্তমান সময়ত সেই জিম্বাবুৱেৰ নিচিনা, জিম্বাবুৱেতকৈও বেয়া অৱস্থা হ'ব। এটা সময়ত কেনিয়া ক্ৰিকেট আছিলে, বহুত হেভি খেলিছিলে, ছেমি ফাইনেল পাইছিলে ৱৰ্ল্ড কাপৰ, সেইটো টীম এতিয়া নাম নিচান নাইকিয়া হৈ গ'ল। গতিকে ঈশ্বৰে নকৰক কেনিয়া টীমৰ নিচিনা অৱস্থা নহওক এইটো টীমৰ। গতিকে যি কি নহওক, যথেষ্ট আমি আলোচনা কৰিলোঁ, যথেষ্ট কথা আলোচনা কৰিলোঁ। ভাল লাগিলে যদি এটা লাইক কৰিব, আপোনালোকৰ এটা লাইকে মোক বহুত উৎসাহ দিয়ে, আৰু শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰাৰ কাৰণে আপোনালোকে আজি 40,000 ছাবস্ক্ৰাইবাৰ কৰিবলৈ সক্ষম হৈছে চেনেলটোত। মইতো একোৱে নহয়, মই ভিডিঅ' দি থকা মানুহ, আপোনালোকৰ কাম হ'ল শ্বেয়াৰ কৰি থকা, মই ভিডিঅ' দি থাকিম, আপোনালোকৰ কাম হ'ল অসমত বিয়পাই থকা ভিডিঅ'সমূহ। তাকে কামনা কৰি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।